এইবাৰ বিজেপিৰ ভৱিষ্যৎ দ্ৰষ্টাৰ ৰূপত তৰুণ গগৈ। বিজেপিৰ হেনো বেয়া দিন আৰম্ভ হয়। সমালোচনাৰ সমান্তৰালকৈ এইবাৰ বিজেপিৰ ভৱিষ্যতো ক'লে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। সকলোৱে লগ এৰিছে বিজেপিৰ। শিৱসেনা চন্দ্ৰবাবু নাইডুৰ প্ৰসংগ আনি গগৈয়ে ক'লে 2018 বৰ্ষটো ভালে নাযাব বিজেপিৰ। যেতিয়া সংগীয়ে লগ এৰে, বন্ধুত্বই লং এৰে, আৰু যি সময়ত নিৰ্বাচন আহি আছে, যিটো সময়ত বিপদৰ সময় হয়, এইটোৱে কি সংকেত সংকেত বুজায় যে তেওঁলোকৰ ভৱিষ্যত 2019 চনৰ নিৰ্বাচনত তেওঁলোকৰ জয় যে অনিশ্চয়তা হৈ গৈছে আৰু ই এটা ইংগিত দিছে। অসমতো একে অৱস্থা। মিত্ৰদল হলেও এজিপি বিপিএফ তৃতীয় শ্ৰেণীৰ বন্ধুহে বিজেপিৰ। দল দুটাক দিয়া নাই প্ৰাপ্য মৰ্যাদা। বিজেপি বা বিপিএফক তেওঁলোকৰ যিমান মৰ্যাদা দিব লাগে মৰ্যাদা দিয়া নাই। তেওঁলোকক ছেকেণ্ড গ্ৰেড পাৰ্টি হিচাপে ৰাখিছে। কি হ'ল ব্ৰহ্মপুত্ৰৰ খনন? গগৈৰ দাবী এক ডাঙৰ হাতৰ ব্ৰহ্মপুত্ৰৰ খনন। নদী খননৰ ঘোষণাত চমক আখ্যা দি প্ৰাক্তন মুখ্যমন্ত্ৰীজনে সুধিলে কিমান আহিল ক'লা টকা। এতিয়া ব্ৰহ্মপুত্ৰ খননটো এটা হাতৰ পৰিণিত হৈছে। ব্ৰহ্মপুত্ৰ খননৰ ঐতিহাসিক চুক্তিৰ স্বাক্ষৰ ঐতিহাসিক তো আজি এই ঐতিহাসিক স্বাক্ষৰখন এতিয়া ক'লৈ গ'ল? এতিয়াতো খোৱাই খায়ে আছে আৰু তেওঁ চাই আছে। আৰু যিবিলাক প্ৰমিছ কৰিছিল যে 15 লাখ টকাকৈ ব্লেক মানি আনি দিম, এতিয়া ব্লেক মানিৰ কথাও নহয়, কেতিয়া আনি দিব? এতিয়া 4 বছৰ হৈ গ'ল। বহাগ বিহুৰ পূৰ্বে কইনা ধৰা এৰাৰ কথা আছিল প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। বিহু পালেহি, পাহাৰৰ পৰা নানামে নেকি তৰুণ গগৈ? সাংবাদিকৰ এই প্ৰশ্নৰ উত্তৰত গগৈয়ে ক'লে, মোৰ যেতিয়া ঘৰটো ফাৰ্নিচাৰ কাইলৈ গোটাই দিলে কাইলৈ যাম, এতিয়া গোটাই দিব পৰা নাই, এতিয়া কি কৰিম? মই কৈ আছিলোঁ, নহয় নহয় মই যাব খুজিছিলোঁ বহাগ মাহত। এতিয়া বহাগ মাহতো যে হ'ব ডাউট, বহাগত যোৱা কথা আছিল, বুজা নাই? এতিয়া তেওঁলোকে নিদিব, আকৌ ক'ব যে তৰুণ গগৈ, মই ইয়াত থাকি কি লাভ আছে? প্ৰধানমন্ত্ৰী মোদীৰ সমালোচনাতো সৰব হ'ল প্ৰাক্তন মুখ্যমন্ত্ৰীজন। আমি এনে চৰকাৰ দেখা নাছিলোঁ যাৰ প্ৰধানমন্ত্ৰীয়ে এবাৰ আশ্বাস দিয়াৰ পাছত সেই আশ্বাস পালন নকৰাৰ এনেধৰণৰ আজি ইউ টাৰ্ণ মৰা প্ৰধানমন্ত্ৰী আমি আগে দেখা। এনেদৰে নদী খননৰ পৰা এনডিএৰ বিভাজনলৈ সকলোতে সৰব তৰুণ গগৈ। কেমেৰা পাৰ্চন সুশান্তৰ সৈতে মানৱজ্যোতি বৰুৱা, নিউজ 18, অসম, নৰ্থ ইষ্ট।